জীবন কার চিন্তা কোনে করিব, কর্ম কোনে করিব, ফল কোনে পাব, তেনহলে কথা কোনে শুনিব, কথা বুঝিব কোনে, মাক দেউতাক তোমালোকৰ শত্ৰু নেকি? তেনহলে শত্ৰু জ্ঞান কি হবা? কথা নুশুনা মানে কি? কথা নুশুনা মানেই তো শত্ৰু জ্ঞান কৰা। কথা নুশুনে মানে শত্ৰু জ্ঞান কৰা, জানানে নেজানা? তোমালোকে শত্ৰুৰ কথা কেতিয়াবা শুনানে? শত্ৰুৱে কিবা ক'লে তোমালোকে কাণ পাতানে? কাৰণ কিয়? তেওঁ মোৰ শত্ৰু। তো তোমালোকে মাক দেউতাকৰ কথা নুশুনা, তাৰমানে তোমালোকৰ মাক দেউতাক তোমালোকৰ শত্ৰু। শত্ৰু নে মিত্ৰ? মিত্ৰ। তেনেহলে শুনিবা, আজিৰ পৰা শুনিবা, মাক দেউতাকৰ কমপ্লেইন যদি আহে নহয়, তেতিয়া সন্তানৰ ডাঙৰ অভিশাপ। মাক দেউতাৰ অন্তৰে যদি দুখ পায় নহয়, সন্তানে ইয়াতকৈ আৰু অভিশাপ বৰ্জন কৰাৰ দ্বিতীয় কৌশল জানিব নালাগে। পৃথিৱীত যদি মাক দেউতাকে অভিশাপ দিয়ে, ভগৱানক সেই অভিশাপৰ পৰা সন্তানক উদ্ধাৰ কৰিব? মাক দেউতাকৰ অন্তৰত যি দুখ আৰু কষ্ট দিয়ে, ভগৱানে তেওঁক কেতিয়াও সুখৰ জীৱন প্ৰদান নকৰে। গতিকে যদি তোমালোকে সফল সুন্দৰ জীৱন বিচৰা, তেনেহ'লে প্ৰথম গুৰুত্ব দিব লাগিব, তোমালোকক খুৱাই কোনে, পিন্ধাই কোনে, জন্ম দিছিল কোনে, তোমালোকৰ সুখ দুখৰ কথা চিন্তা কোনে কৰে, বেমাৰ হ'লে কাষত বহি শুশ্ৰূষা কোনে কৰে, তোমালোকৰ প্ৰতিটো অভাৱ অভিযোগ পূৰণ কোনে কৰে, তেনেহ'লে মাক দেউতাকৰ কথা নুশুনা কিয়? মোবাইল নট এ পাৰ্ট অফ লাইফ, ইউ আৰ এ ষ্টুডেণ্টছ, ষ্টাডি ইজ এ পাৰ্ট অফ লাইফ। তোমালোকে ছাত্ৰ, তোমালোকৰ কাৰণে জীৱনৰ অংগটো হৈছে অধ্যয়ন কৰা, মোবাইল নহয়। মোবাইল কেতিয়া ব্যৱহাৰ কৰিবা? যেতিয়া তোমালোকৰ অধ্যয়ন নাথাকিব। এটা সময় আহিছিল, লকডাউন পিৰিয়ড আহিছিল, ছাত্ৰ ছাত্ৰীক শিকাব পৰা নাছিল, চৰকাৰে এটা ব্যৱস্থা দিলে, ঘৰত থাকি পঢ়িবৰ কাৰণে মোবাইল দিলে আৰু চৰকাৰে মোবাইলটো সুবিধা কৰি দিলে। তো সেইটো সময় গুচি গ'ল, গুচি গ'লনে নাই? এতিয়া তোমালোকে স্কুললৈ আহিছা, তোমালোকক ফিজিকেলি শিক্ষকে শিক্ষা প্ৰদান কৰিছে, তেনেহ'লে মোবাইলটোক গুৰুত্ব দিব লাগে। আৰু মোবাইলটোতো তোমালোকে শিক্ষা বিষয়ে কোনো কথাই নোচোৱা, মই যিমান দূৰ যাওঁ, কাৰণ আমি দেখা পাওঁতো ৰাস্তাইদি গৈ থাকোঁ দেই, ল'ৰা ছোৱালী একেলগে বহি থাকে, পাঁচজনৰ হাতত পাঁচটা মোবাইল আছে, তুমি অলপমান চাই দিয়া, পাঁচজনৰ লগত অনলাইন কানেক্ট হৈ আছে, ইজনে সিজনে গেম খেলি আছে, আৰু গেম মানে কি, জুৱা খেলি আছে। এম আই ৰাইট ৰং? সময়টো গৈছেনে সময়টো আছে? সফল বিফল হৈছেনে সফল হৈছে? তো কিয় কৰা? মোবাইল ইউজ কৰা, মোবাইল ইউজ কৰা বহুতবিলাক ক্ৰাইটেৰিয়া আছে। তোমালোকে তাতে গুগলটো, গুগল মাষ্টাৰ, গুগলত সকলো সমাধান আছে। গুগলক কোৱা, মই মোৰ ভৰ্তি পৰীক্ষাৰ প্ৰস্তুতি কেনেকৈ কৰিম, মোক সমাধান লাগে, গুগলে তোমাক চেপ্টাৰ ওলাই দিব, কৰি থাকা, তেতিয়া তোমাক মোবাইলে বেয়া নকৰে, তেতিয়া মোবাইলে তোমাক উপকাৰ কৰিব। তো আমি কোনটো ছাইড ব্যৱহাৰ কৰিছোঁ সেইটো গুৰুত্বপূৰ্ণ, কিন্তু বৰ্তমান সময়ত তোমালোকৰ কাৰণে মোবাইল গুৰুত্বপূৰ্ণ নহয়। যদি তোমালোকে আজি মোবাইলক গুৰুত্ব দিয়া, মই তোমালোকক কি কৈছোঁ, মোবাইলে মাৰে, মোবাইলে কি কৰে, মোবাইলে মাৰে, কেনেকৈ মাৰে গমেই নাপাওঁ। মোবাইলে সময় খাই আছে, চকু খাই আছে, আমাৰ মানসিক শক্তি হৰণ কৰিছে, সম্পৰ্কবিলাকৰ মাজত দূৰত্ব বঢ়াই দিছে, দিছেনে নাই? তো যদি আমাৰ পিতৃ মাতৃ ভাতৃ ভগ্নীৰ লগত যদি মৰমৰ সম্বন্ধই নাথাকে, আমি জানো সুন্দৰ জীৱন পাব পাৰি? তাতকৈ কাম কৰা না, মোবাইলটো অলপমান দূৰত থৈ দিয়া, আৰু মাক কোৱা, মা আহাচোন অলপমান কথা পাতো। তোমালোকৰ মাক সুধিছা নাই, মা দিনটো তোমাৰ কিমান কষ্ট হয়, এইটো মই সুধিছা? দেউতাক সুধিছা, দেউতা আজি তুমি দিনটো কি কি কৰিলা, আৰু কচোন তোৰ কি দিনটো কি কি হ'ল, সোধা কেতিয়াবা? যদি সোধা ভাল কথা, তেওঁৰ ওচৰত বহা, তেওঁৰ হাত দুখন চোৱা, তেওঁৰ ভৰি দুখন চোৱা, বুজিব পাৰিবা তোমাৰ কাৰণে তেওঁ জীৱনত কি কৰি আছে। মাকৰ হাত দুখন চোৱা, মাকৰ ভৰি দুখন চোৱা, মাকৰ মুখখন চোৱা, তোমালোকে বুজি পাৰিবা যে তেওঁলোকৰ কিমান ত্যাগ, তেওঁলোকৰ কিমান সমৰ্পণ নিজৰ সন্তানক সুখী দেখাৰ। তোমালোকে সুখী হোৱাটো প্ৰথম বিচৰা ব্যক্তিগৰাকী হৈছে তোমালোকৰ মা, তোমালোকৰ দেউতা, যাৰ কাৰণে নিজৰ সুখক বিসৰ্জন দি আছে, 24 hours ডিউটি কৰি আছে, কিন্তু পাৰিশ্ৰমিকবিহীন, পৰিশ্ৰম লয় নেকি? মাকৰ দৰমহা আছে? নাই। দেউতাৰ দৰমহা আছে? নাই। দিয়া তোমালোকে দৰমহা, তোমালোকৰ কাম কৰি আছে তো, জন্ম লগ্নৰ পৰা বৰ্তমান সময়লৈকে কাৰ কাৰণে কাম কৰি আছে, এবাৰ সুধিবা, দেউতা তুমি ইমান পৰিশ্ৰম কাৰ কাৰণে কৰা, ক'ব বোলে তোমাৰ কাৰণে।
যি মানুহ নিজৰ কাৰণে চিন্তা নকৰে তোমালোকৰ কাৰণে চিন্তা কৰে সেইজন মানুহ সন্মান কৰিব লাগে নে নালাগে এই দায়িত্ব কাৰ কালি যদি তোমালোকৰ মূৰৰ হাত ওপৰৰ পৰা যদি মাক দেউতাকৰ আশীৰ্বাদৰ হাতখন নোহোৱা হৈ যায় সেইদিনা তোমাক সান্তনা কোনে দিব চিন্তা কৰিছা কেতিয়াবা মাক দেউতাকক সুখীত ৰাখিবলৈ চেষ্টা কৰা তোমালোকো তেনেকুৱা কৰা তোমালোকক চামথিং বেষ্ট ডু চামথিং বেষ্ট যি সন্তানৰ পিতৃ মাতৃ সুখী নহয় সেই সন্তানে ঈশ্বৰ পূজা কৰিলেও ব্যৰ্থ হ'ব গোটেই জীৱন যদি ঈশ্বৰ ভক্তিৰ কাৰণে কটাই দিয়ে তথাপিও সি ব্যৰ্থ হ'ব কাৰণ পিতৃ মাতৃতকৈ আৰু শ্ৰেষ্ঠ পৃথিৱীত কোনো হ'ব নোৱাৰে গতিকে মাক দেউতাকৰ কথা কৰিবা মাক দেউতা হৈছে ফাৰ্ষ্ট প্ৰায়ৰিটি পিতৃ মাতৃ অবিহনে পৃথিৱীত সকলো অপাৰ যেতিয়া ঘৰলৈ গৈ মাকৰ হাতেৰে এগিলাচ চেঁচা পানী নোপোৱা তেতিয়ালৈকে পিপাসাটো দূৰ তৃপ্তিৰ নহয় কিন্তু মায়ে যদি একটোপাল পানীও দিয়ে পৃথিৱীত তোমালোকে হোটেল ৰেষ্টুৰেণ্টত যিমানে খান খাই ভাত খাদ্য খাই নাহা খানা খাই নাহা বনভোজ খাই নাহা মাকৰ হাতৰ ভাতমুঠি নহ'লে পেট মাকৰ এটা গালি খালে পেট তো মাকৰ গালিতো আশীৰ্বাদ আছে মাকৰ গালিতো কোপ আছে দেউতাকৰ লাঠিৰ কোপতো জীৱনৰ উন্নতি আছে কি আছে জীৱনৰ উন্নতি আছে থেংক ইউ তোমালোকৰ লগত কথা পাতি থাকিলে আচলতে কথা পাতি থাকি মোৰ হাতত সময় খুব কম আছে ভাল লাগিল তোমালোকে সুন্দৰকৈ শুনিছা তোমালোকে মনত ৰাখিবা জীৱন চিন্তা কৰ্ম ফল তোমালোকে ভাল হ'বলৈ চেষ্টা কৰা দেখিবা সকলো কি হ'ব আই এম দি মনত থাকিব তোমালোকে কৰিবা কৰবে পৰিচয় প্ৰদান কৰে ভালকৈ কৰা শুভেচ্ছা থাকিল তাৰ লগে লগে তোমালোকে মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰস্তুতি কৰা কৰি থাকিবা মই খুব সংক্ষিপ্ততে কৈছোঁ তোমালোকে এতিয়া ফেয়াৰৱেল দিয়াৰ পিছত ছয় ঘণ্টা সময় ঘৰত পাবা এই ছয় ঘণ্টা সময় তোমালোকে এটা স্পেচিয়েল ৰুটিন তৈয়াৰ কৰিবা ছয় ঘণ্টাটোক তিনি ভাগ কৰিবা দুইভাগ কৰিবা তিনি ঘণ্টা এটা হৈছে তোমালোকে স্কুল টাইমত যেতিয়া আহা হয়নে বাৰটালৈকে আকৌ স্কুলৰ ইভিনিং টাইমলৈকে যি ছয় ঘণ্টা স্কুলত থাকে সেই ছয় ঘণ্টা ঘৰত থাকিবা সেই ছয় ঘণ্টাক ছয়টা ভাগ কৰিবা এক দুই তিনি চাৰি পাঁচ ছয় এটা এটা ছাবজেক্টত তোমালোকে এক ঘণ্টা কমাই দিবা এছামিজ এক ঘণ্টা ইংলিছ এক ঘণ্টা মেথছ এক ঘণ্টা আৰু এই এক ঘণ্টা সময় তোমালোকে স্পেচিয়েল কাম কৰিবা যে এক ঘণ্টা তিনিটা তিনিটা কুৱেশ্যন এনচাৰ মুখস্থ কৰিবা আজিৰ পৰা তোমালোকৰ দুই মাহ আছে পৰীক্ষা হ'বলৈ প্ৰায় দুই মাহ আছে ষাঠি দিন তিনিটা তিনিটা কুৱেশ্যন এনচাৰ মুখস্থ কৰিলে কিমানটা হ'ব 180টা আৰু ছটা ছাবজেক্টৰ কিমান হ'ব 1080টা তোমালোকৰ পৰীক্ষাৰ প্ৰব্লেম চল্ভ খুব ইজি মেথড তো এই স্পেচিয়েল কামটো তোমালোকে ঘৰত কৰিবা আৰু পৰীক্ষাৰ পিছত যিহেতুকে তোমালোকৰ আকৌ বন্ধ আহিব তো পৰীক্ষাৰ পিছত সৰস্বতী গ্ৰুপ অফ ইনষ্টিটিউট আমি আচলতে আজি সৰস্বতী গ্ৰুপ অফ ইনষ্টিটিউটৰ ফালৰ পৰাই আহিছোঁ আৰু বাইদেউ জানে এই কথাটো তথাপি আমি এনাউন্স কৰিছোঁ মেট্ৰিক পৰীক্ষাৰ পাঁচদিন পিছৰ পৰা আমাৰ ইনষ্টিটিউটত এটা ছুপাৰ 30 বেচ আৰম্ভ হ'ব ছুপাৰ মানেতো বুজি পাইছা পজিটিভ কম্পিটিটিভ এণ্ড ছুপাৰলেটিভ তো ছুপাৰলেটিভৰ যিটো ছুপাৰ সেই ছুপাৰ 30 বেচ হ'ব বিশেষকৈ যিসকলে চায়েন্স পঢ়িব কোনে কোনে চায়েন্স পঢ়িবা মেট্ৰিক পৰীক্ষাৰ পিছত তো যিসকলে চায়েন্স পঢ়িব তেওঁলোকৰ কাৰণে এটা ক্ৰছ ষ্টাৰ্ট হ'ব ছুপাৰ 30 মেট্ৰিক পৰীক্ষাৰ পাঁচদিন পিছৰ পৰা আৰু ইয়াত এডমিশ্যনটো ফ্ৰী এডমিশ্যন ফ্ৰী এডমিশ্যন ফিজ দিব নালাগে গতিকে এডমিশ্যন ফিজ ফ্ৰী দিব নালাগে ৰেজিষ্ট্ৰেশ্যন ফিজ দি পেলাই তোমালোকে ছুপাৰ 30 ক্ৰছত জইন কৰিবা মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট যিদিনাখন আহিব সিদিনা তোমালোকৰ সিদ্ধান্ত ল'বলৈ সহজ হৈ পৰিব থেংক ইউ এণ্ড বেষ্ট অফ লাক